নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি দিব বিচাৰিছোঁ। ৰাজ্য চৰকাৰে বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকলক অনাৰ বাবে যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াৰ কথা ঘোষণা কৰিলে, কিন্তু তাৰ লগতে আৰু এটা ঘোষণা কৰা হ'ল যে দেশত যিহেতু 130টাতকৈ অধিক ৰেড জ'ন আছে আৰু প্ৰায় 20 লাখৰ ওচৰা ওচৰি মানুহ প্ৰায় বিভিন্ন স্থানত অসমৰ মানুহ আবদ্ধ হৈ আছে, তেওঁলোকৰ বাবেও এটা বিশেষ ঘোষণা কৰা হৈছে যে কিবা কাৰণত যদি কোনো লোকক সেই স্থানৰ পৰা আনিব পৰা নাযায় তেতিয়াহ'লে ৰাজ্য চৰকাৰে প্ৰত্যেক মাহৰ 15 তাৰিখে তেওঁলোকক এটা বিশেষ আৰ্থিক সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত সেই বাতৰিটো আমি আপোনালোকক দিব বিচাৰিছোঁ। যিসকল আহিব পৰা নাই বা যিসকল ৰেড জ'নত থাকিব বা যিসকলক আনাৰ কোনো বিশেষ ব্যৱস্থা কৰিব কৰাটো সম্ভৱ নহয়, প্ৰতি মাহৰ 15 তাৰিখে এক আৰ্থিক সাহাৰ্যৰ কথা ঘোষণা কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰত্যেক মাহৰ 15 তাৰিখে 2000 টকাকৈ আৰ্থিক অনুদান দিয়াৰ কথা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে সেইসকল লোকক যিসকলক আনিব পৰা নাযাব বা তেওঁলোক ৰেড জ'নত আছে বা তেওঁলোকক সোনকালে অনাৰ সম্ভৱ নহ'ব পাৰে তেওঁলোকৰ বাবে এই বিশেষ আৰ্থিক পেকেজৰ কথা ঘোষণা কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমাৰ হাতত মন্তব্য আছে, সেই মন্তব্যটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। একাউণ্টত যদি তাতে কাম আছে থাকিছে বা ৰেলত বা বাছত ৰেজিষ্ট্ৰেশ্যন পোৱাত আৰু অসুবিধা হ'ব, এই ব্যক্তিসকলৰ বাবে আমি অহা 15 তাৰিখে প্ৰতি মাহৰ 15 তাৰিখে আমি 1টাকৈ আৰ্থিক অনুদান আমি প্ৰেৰণ কৰিম। নেক্সট যিমান দিনলৈ আমি পাৰি থাকোঁ, যে মই আহ্বান জনালোঁ যে আপোনালোক নাহিলে ভাল, যদি ৰেড জ'নত আছে, হটস্পটত আছে, আপোনালোকৰ যদি ৰেল নাই পোৱা, বাছ নাই পোৱা, নিজৰ গাড়ী নাই, আমি দিয়া ৰেলতো নম্বৰ লাগোঁতে দেৰি হ'ব, গতিকে আপোনালোকলৈকে আমি প্ৰতি মাহত 2000 টকা পঠাই থাকিম। দিছ মে বি ফৰ 2 মান্থছ 3 মান্থছ, আমি যেতিয়ালৈকে এটা স্বাভাৱিক অৱস্থা ঘূৰি নাহে আমি আপোনালোকৰ একাউণ্টত 2000 টকা আমি দি থাকিম। যোৱা 2,55,000 মানুহক আমি দিলোঁ, ভেৰিফিকেশ্যনৰ পিছত হয়তো আৰু 1 লাখ মানুহক আমি দিব পাৰিম, 3.5-4 লাখ মানুহে পাব। এইখিনি লোকক যেতিয়ালৈকে তেওঁলোক অসমত ঘূৰি নাহে আমি তেওঁলোকৰ একাউণ্টত এটা পুঁজি আমি 2000 টকা মান্থলি আমি দি থাকিম। নিজৰ জেগাত ৰেষ্টুৰেণ্ট খুলিব, এতিয়া নিজৰ জেগাত ইণ্ডাষ্ট্ৰি খুলিব, যদি আপোনালোক গ্ৰীণ জ'নত আছে, অতিৰিক্তকৈ অসম চৰকাৰৰ পৰাও এই পুঁজিটো পালে, আৰু আপোনালোক নাহিলে আমাৰ প্ৰেছাৰ কমিব, কাৰণ আমাৰ হস্পিটেল বেড, কোৱাৰেণ্টাইন, আমাৰ যিটো এটা ইনফ্ৰাষ্ট্ৰাকচাৰ, আৰু প্লাছ ৰেল আমি ইমান নাপাওঁ 6 লাখ মানুহক আনিবৰ কাৰণে। গতিকে যিসকল নাহিলেও হয় তেওঁলোক একেবাৰে পূজাৰ সময়ত অসমত আহক, আৰু যিসকলৰ নহয় আমি উপায় নাই, যাব লাগিবই, মাতৃভূমিলৈকে উভতি অহাত কাৰো বাধা নাই, খালি আমি লজিষ্টিকটো অৰ্গেনাইজ কৰিব লাগিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰিলে যে চাওক, এই মুহূৰ্তত প্ৰায় 20 লাখ মানুহ আছে যিসকল ৰাজ্যৰ বাহিৰত আবদ্ধ হৈ থাকিব লগা হৈছে, ইমান সংখ্যক লোকক একেলগে অনাটো সম্ভৱ নহয়, সেইবাবে গ্ৰীণ জ'ন হওক বা ৰেড জ'ন হওক, যিসকল মানুহ অহাত অসুবিধা হ'ব পাৰে তেওঁলোকক প্ৰত্যেক মাহৰ 15 তাৰিখে এটা বিশেষ আৰ্থিক সাহাৰ্য দিয়া হ'ব আৰু 2000 টকাকৈ সেইসকল লোকক দিয়া হ'ব, আৰু যদি প্ৰয়োজন নহয় আৰু তেওঁলোক নিজ নিজ থাকাত থাকিলেই হ'ল, তেওঁলোকে তাত সেই আৰ্থিক সাহাৰ্যটো পাব, আৰু এই আৰ্থিক সাহাৰ্যৰ কথা ঘোষণা কৰা হৈছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো কথা স্পষ্ট কৰি দিলে যে যিসকলৰ অহাৰ প্ৰয়োজনীয়তা কম বা যিসকল নিজ নিজ স্থানত থাকিলে অসুবিধা নাই তেওঁলোকক অতিৰিক্তভাৱে ৰাজ্য চৰকাৰৰ ফালৰ পৰা প্ৰত্যেক মাহৰ 15 তাৰিখে 2000 টকাৰ এক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব। পুনৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যটো আমি আপোনালোকক শুনাইছোঁ আৰু আপোনালোকক বুজাত স্পষ্ট হ'ব যে কি প্ৰকৃততে মন্ত্ৰীগৰাকীয়ে ক'লে। যদি তাতে কাম আছে থাকিছে বা ৰেলত বা বাছত ৰেজিষ্ট্ৰেশ্যন পোৱাত আৰু অসুবিধা হ'ব, এই ব্যক্তিসকলৰ বাবে আমি অহা 15 তাৰিখে প্ৰতি মাহৰ 15 তাৰিখে আমি 1টাকৈ আৰ্থিক অনুদান আমি প্ৰেৰণ কৰিম। নেক্সট যিমান দিনলৈ আমি পাৰি থাকোঁ, যে মই আহ্বান জনালোঁ যে আপোনালোক নাহিলে ভাল, যদি ৰেড জ'নত আছে, হটস্পটত আছে,
আপোনালোকৰ যদি ৰেল নাই পোৱা, বাছ নাই পোৱা, নিজৰ গাড়ী নাই, আমি দিয়া ৰেলতো নম্বৰ লাগোঁতে দেৰি হ'ব। গতিকে আপোনালোকলৈকে আমি প্ৰতি মাহত 2000 টকা পঠাই থাকিম। দিছ মে বি ফৰ 2 মান্থছ 3 মান্থছ। আমি যেতিয়ালৈকে এটা স্বাভাৱিক অৱস্থা ঘূৰি নাহে আমি আপোনালোকৰ একাউণ্টত 2000 টকা আমি দি থাকিম। যোৱা 2,55,000 মানুহক আমি দিলোঁ। ভেৰিফিকেশ্যনৰ পিছত হয়তো আৰু 1,00,000 মানুহক আমি দিব পাৰিম, 3.5-4 লাখ মানুহে পাব। এইখিনি লোকক যেতিয়ালৈকে তেওঁলোক অসমত ঘূৰি নাহে আমি তেওঁলোকৰ একাউণ্টত এটা পুঁজি আমি 2000 টকা মান্থলি আমি দি থাকিম। নিজৰ জেগাত ৰেষ্টুৰেণ্ট খুলিব, এতিয়া নিজৰ জেগাত ইণ্ডাষ্ট্ৰী খুলিব যদি আপোনালোক গ্ৰীণ জোনত আছে। অতিৰিক্তকৈ অসম চৰকাৰৰ পৰাও এই পুঁজিটো পালে আৰু আপোনালোক নাহিলে আমাৰ প্ৰেছাৰ কমিব, কাৰণ আমাৰ হস্পিটেল বেড, কোৱাৰেণ্টাইন, আমাৰ যিটো এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু প্লাছ ৰেল আমি ইমান নাপাওঁ 6 লাখ মানুহক আনিবৰ কাৰণে। গতিকে যিসকল নাহিলেও হয় তেওঁলোক একেবাৰে পূজাৰ সময়ত অসমত আহক, আৰু যিসকলৰ নহয় আমি উপায় নাই, যাব লাগিবই, মাতৃভূমিলৈকে উভতি অহাত কাৰো বাধা নাই, খালি আমি লজিষ্টিকটো অৰ্গেনাইজ কৰিব লাগিব।